মিচ মেলাঞ্জলৈ আটাইকে সম্ভাষণ জনাইছোঁ। প্ৰথমে আপোনালোকে এই ভিডিঅ'টো এবাৰ চাই লওক। এডৰা সেউজীয়া চৰাইৰ কলৰৱ আৰু এমুখ উন্মুক্ততাৰ মাজত যদি আপোনাৰ এটা দিন পাৰ হয় কেনে লাগিব বাৰু? থলুৱা এসাঁজ, পুখুৰীৰ মাছৰ জুতি, কাষে কাষে বনৰীয়া গজৰাজ, নদীৰ সোৱাদযুক্ত মাছেৰে এসাঁজ, বিনোদনৰ এনিশা, কেম্প ফায়াৰ, গীত বহু লোকৰ সৈতে। সকলোবোৰ বাৰু আপোনালোকে ক'ত উপভোগ কৰিব পাৰিব? এই বিষয়ে আপোনালোকক জনাম আজি মই সবিশেষ। আজি এই বিষয়ে মই কথা পাতিম ৰূপম বৰুৱাৰ সৈতে। তেখেতে মোক জনাব এই ওৱান হৰ্ণ ৰাইনো কেম্পৰ বিষয়ে। আপোনালোকে চাই থাকক মোৰ সৈতে ভিডিঅ'টো। ৰূপম বৰুৱা, আপোনাক মোৰ অনুষ্ঠানলৈ প্ৰীতি সম্ভাষণ জনালোঁ। ধন্যবাদ। হয়, ভাল লাগিছে আপোনাৰ সৈতে আজি এইদৰে প্ৰযুক্তিবিদ্যাৰ জৰিয়তে আমি কথা হবলৈ ওলাইছো। হয়, আৰু আপুনি মোৰ অনুষ্ঠানত উপস্থিত থকাৰ বাবে আপোনালৈ ধন্যবাদ জনাইছো মই। প্ৰথমে জনাওকচোন, এই ব্যতিক্ৰমী চিন্তাটো আপোনাৰ মনলৈ কেনেকে আহিলে? ওৱান হৰ্ণ ৰাইনো কেম্প, ইয়াৰ বিষয়ে অকণমান জনাওক। ইয়াৰ বিষয়ে জনাবৰ কাৰণে মানে মই ঘূৰি ফুৰি আগৰ পৰাই ভাল পাওঁ, চ' সেইটো হিচাপতে অলপমান জাষ্ট ইফালে ইফালে ঘূৰা পকা কৰোঁ। তেনেকৈ ঘূৰোতে ফুৰোতে জাষ্ট কিছুমান মানে মিউজিক শ্ব' বা ইভেণ্টত মই জাষ্ট এটেণ্ড কৰিছিলোঁ। ফাৰ্ষ্ট এটা হ'ল আমাৰ অৰুণাচলত কৰিছিলোঁ জিৰ' মিউজিক ফেষ্টিভেল, তাৰপৰা উইকেণ্ডাৰ হ'ল আমাৰ মেঘালয়ত হয়। তেনেকৈ মিউজিক ফেষ্টিভেলবিলাক মানে এক্সপ্ল'ৰ কৰোঁতে তাত মই কিছুমান কেম্পত তাত এটেণ্ড কৰিছিলোঁ। কেম্পত এটেণ্ড কৰি এই বস্তুটো মানে দেখিলো যে ইয়াকো ধৰক এটা নিগাজিকৈ বা স্থায়ীভাৱে এটা মানে কেম্প সৃষ্টি কৰিব পাৰি, যিটো আমাৰ কাজিৰঙাত হয়তো আৰু তেনেকে বিশেষকে নাই, মানে আছে যদিও আজিকালি এটা দুটা হৈছে। তাৰপিছত সেইটো হিচাপত মই চিন্তা কৰি পেলাই ইয়াক কাজিৰঙাত স্থাপন কৰিবলৈ মানে জাষ্ট ট্ৰাই এটা দিলো লাষ্ট ইয়াৰ। চ' তেনেকে দিয়ে ষ্টাৰ্ট কৰিছিলো, চ' সেইটো হিচাপত ভাল ৰেছপঞ্চেই পাইছো এতিয়া যোৱা বছৰ হিচাপত, বাট চাওঁ এইবাৰ ছেকেণ্ড এডিশ্যন হিচাপত কেনেকে যায়। হয়, লাস্ট ইয়ার কোনটো সময়ত স্থাপন কৰিছিলে আপুনি? যোৱাবাৰ আমি স্থাপন কৰোতে অকণমান দেৰি হল, একচুয়ালি কাজিৰঙা তোমাৰ কাৰণ অক্টোবৰতে ষ্টাৰ্ট হয়, অক্টোবৰ ফাৰ্ষ্ট উইকৰ পৰা কাজিৰঙা মানে নেশ্যনেল পাৰ্ক হয়। আমি কেম্পটো ষ্টাৰ্ট কৰোতে অকণমান দেৰি হল, চ' উই ষ্টাৰ্টেড অন দ্য 3rd নৱেম্বৰ, নৱেম্বৰ 3 তাৰিখে আমি ষ্টাৰ্ট কৰিছিলোঁ ফাৰ্ষ্ট অপেনিং। হয় হয়, আৰু তেতিয়াৰ পৰা মানে যেতিয়ালৈকে সময়খিনি আছিল আৰু কাজিৰঙাত ছিজনটো যেতিয়ালৈকে আছিলে, কেনেকুৱা সঁহাৰি পাইছিলে বাৰু পৰ্যটকসকলৰ? যোৱাবাৰ আমি দিন হিচাপত গণতি কৰিবলৈ একজেক্টলি 48 ডেজ পালো, মানে মই হিচাপ কৰি থৈছিলো কেইদিন আমি অপেন কৰিছিলো। তাৰ মাজতে কিছুমান এইবিলাক আহিলে তোমাৰ কা আন্দোলন, কেব আন্দোলন, তাৰপিছত কৰোনা আহি গ'ল, চ' অল টুগেডাৰ এইবিলাক মিলাই আমি 48 ডেজত নিয়াৰ এবাউট 470-480 সামথিং আমি ক্লায়েণ্ট এটেণ্ড কৰিছিলোঁ, তেওঁলোকক ৰাখিছিলোঁ। হয়
হয়, আৰু এতিয়া এনে আপুনি অকণমান কেম্পটোৰ কথা কওকচোন, মানে ধৰক তাত কেনেকৈ থাকাৰ ব্যৱস্থাটো কেনেকুৱা বা খোৱা বোৱাৰ ব্যৱস্থাখিনি কেনেকুৱাকৈ এৰেঞ্জ কৰে আপোনালোকে? কেম্পটোত আমাৰ কিছুমান ড'ম টেণ্ট আছে, ড'ম টেণ্টৰ বিষয়ে জানিব চাগে বা জানিব। হয়, ড'ম টেণ্ট আছে আৰু কিছুমান আমাৰ আছে ফেমিলি টেণ্ট আছে। ড'ম টেণ্ট বিলাকত এটা এটা টেণ্টত চাইজ হ'ল 7 ফুট বাই 7 ফুট, চ' তাৰ ভিতৰতে কিছুমান আমি বিচনা চিচনা যিখিনি মানে মেট্ৰেছ বিলাক ৰাখি দিছোঁ, নট বিচনা এক্সাক্টলি, মেট্ৰেছ বেড কভাৰ পিল' দি পেলাই প্ৰপাৰলি এটা চেটআপ এটা কৰি থোৱা আছে। চ' 7 বাই 7ৰ যিটো ড'ম টেণ্ট হয় তাত 3 জন মানুহ থাকিব পাৰে, বাট মোষ্টলি কমফৰ্টেবলি আমি 2 জন মানুহক একমডেট কৰোঁ তাত। আৰু যিটো আমাৰ ফেমিলি টেণ্ট হয় সেইটো হ'ল 16 ফুট বাই 16 ফুটৰ। সেই টেণ্টটোত আমি এনেই যদি গ্ৰুপ হিচাপে আহে 8 জন মানুহ একেলগে থাকিব পাৰে মানে মেট্ৰেছ পাৰি পেলাই। আৰু যদি ফেমিলি হিচাপে যদি থাকো বুলি কয় এখন তাত ডাবল চাইজৰ বেড আমি ৰাখি দিছোঁ, ডাবল চাইজৰ বেড মেট্ৰেছ আৰু তাতে পিলো এনেকৈ দি পেলাই এটা ফেমিলি থাকিব পৰাকৈ মানে 2+1, দুটা দুজন এডাল্ট আৰু এজন বাচ্চা হিচাপে থাকিব পৰাকৈ আমি একমডেট কৰিছোঁ। সেইখিনি হ'ল থকাৰ হেৰি। তেনেকৈ আমাৰ ড'ম টেণ্ট আছে অভাৰঅল 14টা টেণ্ট আছে, আৰু যিটো ফেমিলি টেণ্ট বুলি কোৱা হৈছে যিটো মানে 16 ফুট বাই 16 ফুট, তেনেকুৱা আমাৰ আছে 2টা আছে এতিয়া বৰ্তমান। আৰু আমি লাহে লাহে যেনেকৈ ৰেচপন্সবিলাক পাই যাম আমি আৰু এড কৰি গৈ থাকিম। বাট ইনিচিয়েল হিচাপত যোৱা বছৰ আমি এনেকৈ ষ্টাৰ্ট কৰিছিলোঁ। খোৱা বোৱাৰ কাৰণে আমি আমাৰ এখন এটা কিচেন এটা বনাই লৈছোঁ, কিচেন মানে প্ৰপাৰ ডাইনিং এণ্ড কিচেন ৰেষ্টুৰেণ্ট টাইপৰে, ফটোত নিশ্চয় গম পাবা। ত' তাতে ভিতৰতে আমি চেফ মানে ৰাখিছোঁ, বাকী হেল্পাৰ কেইজন লোকেলি ৰাখিছোঁ আমি তাত কাজিৰঙাৰে যুৱক হয়। ত' তেওঁলোকে তাতে খোৱা বোৱা ৰন্ধা বঢ়াখিনি তাতে কৰে এজ পাৰ দ্য মেনু যেনেকৈ ক্লায়েণ্টে খায়। মোষ্টলি আমি ট্ৰাই কৰিছোঁ থলুৱা আমাৰ খাদ্য যিখিনি অসমীয়া খাদ্যখিনি সেইখিনি যাতে পৰ্যটকক দিব পাৰোঁ, সেইটো হিচাপে মই প্ৰথম প্ৰিফাৰেঞ্চ দিওঁ। তাৰোপৰি এজ এ কেম্প চাইট মানে ইটছ নট এ প্ৰপাৰ ৰেষ্টুৰেণ্ট, চ' সেইটো হিচাপত গোটেই ধৰা এনেকুৱা চাইনিজ হওক বা এইবিলাক বস্তু আমি ইমান তাত এতিয়ালৈকে ৰখা নাই। মোষ্টলি ইয়াৰ ট্ৰাইং টু মানে কি বিধৰ লোকেল ফুডৰ যিটো জুতিটো দিবৰ কাৰণে ট্ৰাই কৰি আছোঁ, যেনেকৈ ৰাতিপুৱা সময়ত চিৰা দৈ জলপান, তাৰপৰা ধৰা টেকেলি পিঠা, ভাত পিঠা এইবিলাক, বা কোনোবাই যদি বাহিৰৰ মানুহ যদি এইবিলাক খাবলৈ অকণ হেৰি হয় তাৰ ব্যতিক্ৰমী হিচাপে আমি কিছুমান ব্ৰেড বাটাৰ চেণ্ডউইচ, স্ক্ৰেম্বল এগ, টোষ্টেড ব্ৰেড, তাৰপিছত কল চল এনেকৈ ফল মূলৰ এনেকৈ গোটেই প্লেটাৰটো ৰাখিছোঁ। আৰু দুপৰীয়া আমি তেনেকৈ যিয়ে যেনেকৈ মানে নন ভেজ খাই নন ভেজ খাব পাৰে আৰু ভেজ খাই ভেজ খাব পাৰে। চ' এইটো হ'ল আমাৰ খোৱা বোৱাৰ ব্যৱস্থাটো। আৰু বাকী কেম্প চাইট হিচাপে আমি গোটেই এৰিয়াটো কভাৰ কৰি লৈছোঁ বৈদ্যুতিক তাঁৰ দি পেলাই, সেইটো তোমাৰ চলাৰ শক্তি দি পেলাই চলে গোটেইটো চাৰাউণ্ডিং আমি ফেঞ্চিং কৰি দিছোঁ, কিয়নো আমাৰ কেম্পটো একদম কাজিৰঙা নেশ্যনেল পাৰ্কৰ যিটো বৰ্ডাৰ হয় বৰ্ডাৰটোৰ লগত লাগি আছে, মাজত খালি 15-20 ফুটমানৰ সৰু এটা খোলা এটা আছে মানে নলা বা খোলা যিটো আৰু একচুৱেলি এখন নদীয়ে হয়, নদী মানে মৰা মৰি একচুৱেলি মানে গাঁৱৰ মানে মৰি দিফলৰ চাইডত লাগি আছে। চ' সেইকাৰণে জীৱ জন্তু বা ৰক্ষণাবেক্ষণৰ কাৰণে চাৰাউণ্ডিং কৰি ৰাখিছোঁ। আৰু বাকী টয়লেট বাথৰুমৰ কাৰণে কোনো প্ৰব্লেম নাই, টয়লেট বাথৰুম গোটেইখিনি বনাইছোঁ, তাৰ ভিতৰতে ৱেষ্টাৰ্ণ টয়লেট প্লাছ ইণ্ডিয়ান টয়লেট প্লাছ তাৰপৰা ধৰা সকলো ব্যৱস্থা কৰি ৰাখিছোঁ। হয় হয়, আৰু যোৱা বছৰ মানে যিসকল পৰ্যটক আহিছিলে মানে তেওঁলোকৰ ভিতৰত ধৰক এজ গ্ৰুপটো আপোনালোকে এনে কেনেকুৱা পাইছিলে বা কেনেকুৱা লোক বেছিকে আহিছিলে মানে আহিছিলে, আৰু 50+ বুলি কবলৈ এটাই হল যে আমাৰ কেম্পটোৰ সমান মানে তাতকে আগত আৰু কেম্প নাই, কাৰণ আমাৰ মাজত মাত্ৰ খালি কাজিৰঙা নেশ্যনেল পাৰ্কৰ যেতিয়া বাউণ্ডেৰীটো সেই বাউণ্ডেৰীটো আৰু আমাৰ কেম্পৰ মাজত মাত্ৰ 20 ফুটৰ অকল এটা নদী মানে খোলা এটা আছে পানী। চ' দেট ইজ দ্য ক্লজেষ্ট ওৱান এজ ফাৰ মাই নলেজ, আৰু তাৰ আগত আৰু কোনো কেম্প নাই, ইমান ক্লজ প্ৰক্সিমিটিত কোনো নাই। ইভেন বৰগছ বুলি যিটো ডাঙৰ আমাৰ হেৰি আছে সেইটো ওচৰত আহে, কিন্তু তাৰ পৰাও কেম্পলৈ ধৰা এৰাউণ্ড 700-800 মিটাৰমান দূৰত্ব এটা থাকে, কিন্তু আমাৰটো মাত্ৰ 20 মিটাৰ বুলি নহয় কিমান মিটাৰ হিচাপে 10 মিটাৰ ডিষ্টেঞ্চ মাত্ৰ খালি পাৰ পাৰি পাৰ।
So this is the main attraction of our camp. Tarpora directly to me হয়তো মানে প্ৰায় আমি বৰচৰবিলাক গধূলি পৰত যেতিয়া হয় বৰচৰবিলাক জাষ্ট লাইক 10-15 মিটাৰ ডিষ্টেঞ্চত গড় দেখা পায় গড়ে চৰি থাকে হৰিণা দল হৰিণা তাৰপিছত বিভিন্ন ধৰণৰ আৰু এইটো কি বুলি কয় চাম্বাৰ ডিয়াৰ সেইবিলাক মানে প্ৰায় এইফালে পটাত একদম তুমি কেম্পৰ ভিতৰত হৈ চাহাতক চাহ কাপ লৈ পেলাই চাই থাকিব পাৰে জন্তু জন্তু চ' দিছ এটা মেইন ইউএছপি ছেকেণ্ড থিং এতিয়া কৰোণাৰ হিচাপটো জানাই এবাৰতো মানে আৰু এটা বস্তু ভাল হৈছে আমাৰ বস্তুটো আমাৰ কেম্পৰ লোকেশ্যনটো মেইন ক্ৰাউডৰ পৰা দূৰত একদম জংগলৰ চাইডত চ' এগেইন অৱে ফ্ৰম দ্য ক্ৰাউড এগেইন ইউ কেন ষ্টে চেফৰ জাষ্ট ষ্টেইং নেক্সট টু দ্য জংগল চ' দেট ইজ দ্য মেইন ইউএছপি আই থিংক চ' এনেই যোনখিনিত মানে আপোনালোকে কৰিছে কেম্পটো মানে একজেক্ট লোকেশ্যনটো বা কেনেকে যাব পাৰে মানে ধৰক আৰু কাজিৰঙাৰ কোনখন গেট মানে ওচৰ হয় ধৰক বহুকেইখন কাজিৰঙাত সোমাব পৰা বহুকেইখন গেট আছেতো তাৰে কোনখনৰ ওচৰত আপোনালোকৰ হয় আমাৰটো মেইন চেন্ট্ৰেল ৰেঞ্জত পৰে কহৰা তো যদি গুৱাহাটীৰ ফালৰ পৰা যাওঁ কহৰাৰ মেইন যিখন গেটখন য'ত লেফ্ট চাইডে টিকেট কাউণ্টাৰ আছে আৰু তাৰ ফ্ৰণ্টেদি সোমাব পাৰি সেই গেটখন ক্ৰছ কৰি আগলৈ জাষ্ট 2 কিলোমিটাৰ আগত গৈ লেফ্ট চাইডে সেইখিনি চাৰিআলি এটা পায় ডেৰিং চাৰিআলি তাৰপৰা লেফ্ট চাইডে সোমাই গৈ একদম জংগলৰ চাইডত তাৰমানে সেইটো লাইনেদি যদি চাইডেদি আহা তেতিয়াহ'লে তোমাৰ বৰগছ আৰু আমাৰ লাইনটো একেটা লাইনতে পৰে লগ মানে নিয়াৰ এবাউট চ' মেইন চেণ্ট্ৰেল ৰেঞ্জত আমাৰ এইটো পৰে আৰু ধৰক কোনোবা যদি পৰ্যটক আহে ধৰক যিসকলে ধৰক গাড়ী লৈ নাহে বা বহুত দূৰৰ পৰা ধৰক আহে তেওঁলোকৰ কাৰণে আপোনালোকে কিবা ব্যৱস্থা কৰিছে নেকি কেম্পলৈকে লৈ যোৱাৰ তেওঁলোকৰ কাৰণে আমাৰ মানে জিপচি আছে আমাৰ কেম্পৰতে দুখন জিপচি আছে আমাৰ তাতে ত' তেওঁলোকে ডাইৰেক্টলি তাৰপৰা কোনোবাক যদি লাগে বাছৰ পৰা পিক আপ কৰিবৰ কাৰণে বাছ পইণ্টৰ পৰা পিক আপ কৰি লৈ যাব পাৰে আৰু হয় আৰু মানে নিশাটোৰ খৰচ কিমান মানে পৰিব যদি আপোনাৰ কেম্পত থাকে তেনেকে এনিশাৰ খৰচ হয় পাৰ নাইট আমি মানে পাৰ ডে 24 আৱাৰ্ছ ইজ টেকিং সেকেন্ড টাইম সো দ্যাট ইজ 700 rupees 699 rupees পাৰ ডে এজ এ মানুহ আৰু ডেটো থকাৰ কাৰণে বাকী খোৱাটো আমি বিশেষ সেইকেইখনে থালি চিষ্টেমত ৰাখিছোঁ চ' ভেজ খালি খালে 150 টকা নন ভেজ খালে তাৰ ওপৰত চিকেন খালে চিকেনৰ ৰেট বা হেৰিটো পৰ্ক খালে বা বেলেগ যিকোনো যদি মাছ চাছ পাব খোজোঁ সেইটো সময়ত সেইদিনাখনৰ হিচাপত আমি এটা নমিনেল ফিজ খাই লওঁ চ' প্ৰবলি খোৱা বোৱাৰ কাৰণে 150 টকা আৰু থকাৰ কাৰণে মিনিমাম 699 rupees আচ্ছা তাৰমানে মিনিমাম এটা খৰচত খুব সুন্দৰকৈ থাকিব পৰাৰ ব্যৱস্থা আছে নহয় জানো হয় আৰু এনে কেম্পত আৰু কি কি সুবিধা আছে বাৰু আমি কেম্পত ৰাখিছো তোমাৰ কেম্প ফায়াৰ সো কেম্প ফায়াৰটো গধূলি সময়ত এটা বেলেগ এট্ৰেকশ্যন হয় আৰু ওচৰে পাজৰে কোনো একদম নিস্তব্ধ পুৰা গাঁৱৰ পৰিৱেশ ওচৰে পাজৰে জন্তুৰ চিৰবাসৰ শুনা পায় যে তাৰ পিছত কেম্প ফায়াৰটো কৰি এটা বেলেগে অনুভূতি আহে তাৰপিছত আমি তাতে ধৰক কোনোবাই কৰোঁ বুলি ক'লে বাৰ্বিকিউ কৰিব পাৰে তাৰ কাৰণে আমি ষ্টেকত লগাই মাংস চাংস এইবিলাক এৰেঞ্জ কৰি দিওঁ ছেকেণ্ড থিং দিনত ওচৰতে চাইক্লিং কৰিব পাৰি আমাৰ এই কেম্পৰ পৰাও চাইক্লিংটো বৰ্তমান একচুৱেলি মই আমি এজনৰ লগত টাই আপ কৰি পেলাই দিছোঁ তেখেতে এবাৰ কৰিব চাগে বস্তুলৈ এইবিলাক মোলৈ কণ্টেক্ট কৰা নাই কাৰণ তেওঁ গুৱাহাটীত থাকে আৰু তাৰপিছত আমি ধৰক তাতে এংগ্লিং বৰশী চৰকি পাব পাৰে আৰু সেইটা মাছ ধৰিব পাৰে আৰু সেইকেইটাই মোষ্টলি হয় আৰু এনে চাইট চিইঙৰ কাৰণে আপোনালোকৰ ব্যৱস্থা কৰি দিয়ে নেকি মানে কাজিৰঙাৰ ভিতৰত যদি সোমাব বিচাৰে কোনোবাই গোলাপ শইকীয়া চ' তেখেতৰ নিজৰে জিপচি আছে তেখেতৰ ওচৰত দুখন জিপচি আছে চ' তেওঁ ধৰক কম 6-10 জন 12 জনলৈকে মানুহ আহিলে আমি তেখেতৰ জিপচিতে আমি ঘূৰাই দিওঁ দুখন জিপচি দি পেলাই এৰেঞ্জ কৰাই দিওঁ আৰু যদি সৰহকৈ লাগে সৰহকৈ আমি এৰেঞ্জ কৰাই দিব পাৰোঁ এলিফেণ্ট চাফাৰী আমি আমাৰ কেম্পৰ পৰা এৰেঞ্জ কৰোঁ আৰু জিপ চাফাৰীটো আমাৰ কেম্পৰ পৰা এৰেঞ্জ কৰাব পাৰোঁ হয় আৰু মানে এনে ধৰক গোটেইখিনি মিলাই যেনেকে এটা টুৰ পেকেজ কৰবালে গলে তেনেকুৱা ধৰণে থাকে তেনেকুৱা কিবা ব্যৱস্থা কৰিছে নেকি আপোনালোকে মানে ধৰক সাইট সিইং গোটেইখিনি মিলাই থকা আচ্ছা তেনেকুৱা ব্যৱস্থা একচুৱেলি যোৱাবাৰ কৰিম বুলি ভাবিছিলোঁ একচুৱেলি এইবিলাক অন প্ৰচেছ আছে যোৱাবাৰ একচুৱেলি কৰিবলৈ নেপালোঁ আমি চব বস্তু কৰা আগতে শেষ হৈ গ'ল মানে বন্ধ হৈ গ'ল চ' প্ৰবেবলি এইবাৰ আকৌ কৰিম নেকি আৰু এইবাৰ একজেক্টলি মানে কভিডৰ কাৰণে কি কি ৰেষ্ট্ৰিকশ্যন আছে এই গোটেই লিষ্টখন আমাৰ হাতত অহা নাই সেইখিনি অহাৰ পিছত হয়তো ধৰা পেকেজ এটা আমি আকৌ ডেভেলপ কৰিম চাগে চ' ইমান ৰ'ব লাগিব এইটো কাৰণে কেম্পটো ষ্টাৰ্ট হ'ব লাগিব
হয় হয় আৰু ভৱিষ্যতৰ কাৰণে আপোনাৰ হাতত আৰু কিবা প্লেন আছে নেকি, এনেকুৱা ধৰণৰ বা মানে কাজিৰঙাতে সীমাবদ্ধ নাথাকি আৰু ক'ৰবাত খোলাৰ কথা ভাবিছে নেকি? ভৱিষ্যতলৈ মোৰ একচুৱেলি এবাৰ প্ৰকল্প এটা আছিলে, এটাটো আছে অলৰেডি, সেইটো আমি কভিডৰ কাৰণে ৰৈ আছো, কভিড মানে পেণ্ডেমিকটোৰ কাৰণে ৰৈ দিব লগা হ'ল। আমাৰ নামেৰি অভয়াৰণ্য ওচৰত তাতো এটা প্ৰকল্প কৰাৰ মানে চিমিলাৰ একেটা কেম্পে আমি বহুত প্লান এটা আছিলে, তাত দুজন বেলেগ পাৰ্টনাৰৰ লগত মিলি পেলাই। আৰু এটা মোৰ প্লান আছিলে, একচুৱেলি মই থাকোঁ বৰ্তমান পুণেত, তো পুণেত আমাৰ এইখিনি ওচৰতে এটা লেক এটা আছে কাছাৰ চাই বুলি, তাৰ ওচৰত কেম্পিঙৰ এটা মই প্ৰজেক্ট এটা লোৱা, জাষ্ট তাক অলমষ্ট আমি ফাইনেল কৰি দিছো, ডিল চিল কৰি দিলো মাটিৰ লগত, মানে লেণ্ডটো লিজত লৈ অলৰেডি লৈ ললো, কিন্তু সেইটো মানে মাৰ্চৰ পৰা ষ্টাৰ্ট কৰাৰ পিছত মাৰ্চতে আমাৰ কৰিব মানে এইবিলাক কাম কৰিব পৰা নহ'লে ধৰি লওক প্ৰব্লেমটোৰ কাৰণে। চ' হয়, ভৱিষ্যতৰ কাৰণে দুটা প্ৰকল্প আছে, এটা হ'ল নামেৰিত হয়তো এবাৰ ডিচেম্বৰ মানৰ পৰা ষ্টাৰ্ট কৰিম প্ৰবলি, আৰু পুণেত যিটো কাছাৰ চাই কেম্পিং যিটো হয় সেইটো আমি প্ৰবলি অহা এপ্ৰিল মানৰ পৰা ষ্টাৰ্ট কৰিম চাগে, যদি চব বস্তু ঠিকে থাকে যায় আৰু। হয় হয়। আৰু পুণেৰ যিটো কেম্প হ'ব সেইটো তাতেতো কোনো ছিজন বুলি কথা নাই চাগে, মানে ধৰক আমাৰ কাজিৰঙাৰ দৰে নহয়। নাই, পুণে 12 মাহে হ'ব। হয় হয়। আৰু আপুনি যে ক'লে ধৰক আপুনি এতিয়া পুণেত থাকে, মানে কাজিৰঙা যিটো সময়ত আপোনালোকৰ সেইখিনি কেম্পিঙৰ ব্যৱস্থাটো হয় তেতিয়া আপুনি তাতে যায় নে ইয়াৰ পৰাই চলাই, কিদৰে চলাই আপুনি, কেনেদৰে কৰে? মই কাজিৰঙা কেম্পিং হ'ব কাজিৰঙা থাকি লওঁ কাজিৰঙা, তো এবাৰো এতিয়া মই বৰ্তমান আছো পুণাত, কিন্তু হয়তো মানে হয়তো নাই, এই অহা 10 তাৰিখে গৈ আছো আৰু অক্টোবৰ 1 তাৰিখে মই কেম্পটো ষ্টাৰ্ট কৰিম, অক্টোবৰ 10 তাৰিখে অপেনিং কৰিম নেকি মচৰতলি। যোগাযোগৰ কাৰণে অভয়াৰণ্য ফোনো কৰিব পাৰে, ফোন কৰিলে মই নাম্বাৰটো কৈ দিব পাৰো আপোনাক, ইয়াতে 9607597085, আকৌ এবাৰ কৈছো 9607597085, এই নম্বৰটো ফোন কৰি পেলাই ফোন যোগে যোগাযোগ কৰিব পাৰে। বাকী অনলাইন আমি কিছুমান পৰ্টেলত দিয়া আছে, যেনেকে মেক মাই ট্ৰিপত দিয়া আছে, booking.com দিয়া আছে, GoIBibত আমাৰ লিংকটো দিয়া আছে, অনলাইন থ্ৰু কৰিব পাৰে বা ডাইৰেক্টলি ফোন কৰি পেলাই কৰিব পাৰে, চ' দুইটা ধৰণে মানে কণ্টেক্ট কৰিব পাৰে। হয়, নিশ্চয়, খুব ভাল লাগিলে আপোনাৰ এই কথাখিনি জানি, আৰু আপুনি এটা ইমান ধুনীয়া কনচেপ্ট এটা আনিছে, বিশেষকে কাজিৰঙাত আনিছে, আৰু আপুনি যিটো আগন্তুক সময়ৰ কাৰণে যিটো পৰিকল্পনা কৰিছে মই আশা ৰাখিছো সেইটো খুব সোনকালে কাৰ্যকৰী হৈ উঠিব। আপোনাৰ সৈতে কথা পাতি ভাল লাগিলে আৰু আপুনি ইমান সুন্দৰকে কথাখিনি জনালে, আশা ৰাখিছো যিসকলে এই ভিডিঅ'টো চাব বা এনেকুৱা ধৰণৰ মানে যিসকলৰ ইচ্ছা আছে নিশ্চয় তেওঁলোকে আপোনালোকক যোগাযোগ কৰিব, আৰু আজি আপুনি মোৰ অনুষ্ঠানত উপস্থিত থাকিলে তাৰ বাবে আপোনাক অশেষ ধন্যবাদ জনাইছো মই। থ্যাংক ইউ। হয়, নমস্কাৰ। ধন্যবাদ, তোমালো ধন্যবাদ থাকিলে। হয়। এয়া আছিল ওৱান হৰ্ণ ৰাইনো কেম্পৰ বিষয়ে সবিশেষ। আপোনালোকেও এই ঠাইত এনিশা কটাই এই সকলোবোৰ উপভোগ কৰি যাব পাৰে। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেনেহ'লে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু অনুগ্ৰহ কৰি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি অনুপ্ৰাণিত কৰিব, বেল আইকনটো টিপি দিব, নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে চাব পাৰিব। ধন্যবাদ।